নমস্কাৰ বন্ধুসকল, আজি মই আপোনালোকলৈ এটা ভাল খবৰ লৈ আহিছোঁ। যিটো খবৰ হৈছে কি, আপোনালোক সকলোৰে হাতত নিশ্চয় জব কাৰ্ড আছে, আৰু জব কাৰ্ড পাছবুকত আপোনালোকে এনেকুৱা এটা ছিষ্টেম আহিছে যিটো নেকি আপোনালোকে নিজেই নিজৰ পাছবুকত কিমান টকা আহিছে আৰু কিমান টকা জমা আছে, ক'ত কি কাম হৈছে, সকলোখিনি ডিটেইলছ আপোনালোকে চেক কৰি চাব পাৰিব নিজৰ এণ্ড্ৰইড ফোনৰ যোগেদি। আৰু মই আপোনালোকক সেই ভিডিঅ'টো দেখাম, আৰু আপোনালোকে সম্পূৰ্ণৰূপে ভিডিঅ'টো চাব, মাজত স্কিপ নকৰিব, তেতিয়াহে আপোনালোকে সম্পূৰ্ণৰূপে বুজিব পাৰিব। চ' যদি ভিডিঅ'টো ভাল লাগে তেতিয়াহ'লে আপোনালোকে ভাবে যে এই ভিডিঅ'টো সকলোৰে হাতত পৰক, তেতিয়াহ'লে আপোনালোকে নিশ্চয় শ্বেয়াৰ কৰিব। চ' মই ভিডিঅ'টো আৰম্ভ কৰিছোঁ, আপোনালোকে চাই থাকক। চ' প্ৰথমতে আপোনালোকে এই পেজটো দেখিছে নিশ্চয়। এই পেজটো আপোনালোকে যিকোনো এটা ব্ৰাউজাৰত গৈ অপেন কৰিব, আৰু তাত আপোনালোকে টাইপ কৰিব NREGA.NIC.IN। এইটো আপোনালোকে টাইপ কৰাৰ লগতে চাৰ্চ কৰিব। চাৰ্চ কৰাৰ লগে লগে এনেধৰণে এটা পেজ অপেন হ'ব, আৰু এই পেজটোত গৈ আপোনালোকে, যে মই আপোনালোকক দেখাই দি আছোঁ, আপোনালোকে এইটো ওপৰলৈ নিব, জুম কৰি দেখাইছোঁ, আপোনালোকে চাওক। ৰিপৰ্টছ বুলি কোৱা ইয়াত আনটো যি নেকি জব কাৰ্ডছ, সেই অপশ্যনত আপোনালোকে ক্লিক কৰিব। ক্লিক কৰাৰ লগে লগে এনেধৰণে এটা পেজ অপেন হ'ব, সকলো ৰাজ্যৰ নাম আহিছে। চ' আপোনালোকে আসামত প্ৰেছ কৰিব। প্ৰেছ কৰাৰ লগে লগে ঠিক এনেধৰণে এটা পেজ অপেন হ'ব। দেখিছে ফাইনেন্স ইয়েৰ, ষ্টেট আসাম ছিলেক্ট হৈ আছে। ফাইনেন্স ইয়েৰ কোনটো বছৰৰ আপুনি চেক কৰিব বিচাৰে, সেই বছৰটো আপোনালোকে ছিলেক্ট কৰি ল'ব প্ৰথমতে। ত' মই 2019 আৰু 20ৰ চেক কৰিম। ছিলেক্ট ডিষ্ট্ৰিক্টটো আপোনালোকে ছিলেক্ট কৰিব। নগাঁও ব্লক, চ' ব্লকটো ছিলেক্ট কৰিব, কঠীয়াতলী। এইটো মোৰ ডিষ্ট্ৰিক্ট আৰু মোৰ ব্লকটোৰ থ্ৰু ৰেডি আপোনালোকক দেখাই আছোঁ, আৰু আপোনালোকে নিজৰ নিজৰ ব্লক আৰু নিজৰ ডিষ্ট্ৰিক্ট আপোনালোকে ছিলেক্ট কৰি ল'ব। তাৰপিছত আহিলে পঞ্চায়ত, পঞ্চায়তটো ছিলেক্ট কৰিব, গাৰোখুণ্ডা। তাৰপিছত আপোনালোকে প্ৰচেছ, প্ৰচেছত আমাৰ লগতে আপোনালোকে গোটেই লিষ্টখন অহা দেখিছে নিশ্চয় সম্পূৰ্ণ। ইয়াত সকলো ছিৰিয়েল নম্বৰ, জব কাৰ্ড নম্বৰ এণ্ড নেম, জব কাৰ্ডৰ নম্বৰ আৰু নামৰ সহ আপোনালোকে নিশ্চয় দেখা পাইছে। আপোনালোকে ইয়াত কোনজন ব্যক্তিৰ যি নামত চাব বিচাৰে নাম চাই ল'ব, আৰু তাত গৈ আপোনালোকে, মই যিকোনো এজন ব্যক্তিৰ ইয়াত ক্লিক কৰি দেখাই দিম। চ' মই দেখাই দিছোঁ, চাই থাকিব। ইয়াত নম্বৰটোত ক্লিক কৰিব, জব কাৰ্ড নম্বৰত ক্লিক কৰাৰ লগে লগে ঠিক এনেধৰণে পেজ অপেন হ'ব। দেখিছে সকলো ডিটেইলছ আহি গৈছে, জব কাৰ্ড নম্বৰ, নেম অফ হেড অফ আহিছে, দেখিছে নিছে, তৰুণ ফুকৰ, কেটাগৰি, ডেট অফ ৰেজিষ্ট্ৰেশ্যন, এড্ৰেছ, ভিলেজ, পঞ্চায়ত, ব্লক, ডিষ্ট্ৰিক্ট, সকলোখিনি এভৰিথিং ডিটেইলছ আহি গৈছে। আৰু আপোনালোকে এই কাষত দেখিছে মোৰ বৰ্তমান নেটটো শ্লোৰ বাবে আপোনালোকে ইয়াত ফেমিলি আইডিয়াত মানে ফটোটো দেখা পোৱা নাই, নেটটো শ্লো চলাৰ বাবে। চ' আপোনালোকে কৰিলে নিশ্চয় ফটোটো দেখা পাব। চ' বাকীখিনি মই দেখাই দিছোঁ, ফটোটো নহাৰ বাবে মই ক্ষমা বিচাৰিছোঁ। চ' ইয়াত আহিলে আপোনাৰ নেম অফ এপ্লিকেশ্যন, নেম অফ এপ্লিকেণ্ট, ৱৰ্ক নেম, ইয়াত নিশ্চয় দেখিছে কোনটো ক'ত কনষ্ট্ৰাকশ্যন কি কাম হৈছে সকলোখিনি দেখিছে।
কনষ্ট্ৰাকশ্যন অফ ৰোড ফ্ৰম মন টু টেম্বুং হাউচ টু ৰেংকাৰ, এই ক'ত কাম হৈছে সেই জেগাটুকুৰ নাম। চ' সকলোখিনি আপোনালোকে ইয়াত ডিটেইলছ নিজে চাই ল'ব পাৰিব, সকলোখিনি বুজি পাই যাব পেজটো অ'পেন হোৱাৰ লগে লগে। চ' ইয়াত নিশ্চয় দেখিছে টোটেল এমাউণ্ট, ছয়দিন কাম কৰিছে, ডেট সকলোখিনি আহিছে, 998 এমাউণ্ট, টোটেল এমাউণ্ট 912, 17 দিন টোটেল এমাউণ্ট 2584 টকা, গোটেইখিনি নিশ্চয় আপোনালোকে এইটো দেখা পাব, নিশ্চয় বুজি পাইছে চাগে। মই এইটো আজিলৈ ইমানেই, আপোনালোকে দেখি হয়তো দেখি খুব ভালেই পাইছে চাগে, আৰু আজিকালি এনেকুৱা সুবিধা দিছে আপোনালোকে সকলো বস্তু নিজে চাই চাই চেক কৰি চাই ল'ব, ক'তো যাবলৈ দৰকাৰ নাই। চ' ভিডিঅ'টো যদি আপোনালোকে চাই নিশ্চয় ভাল পাইছে তেতিয়াহ'লে লাইক কমেণ্ট শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব, আৰু কাষত থকা কলিং বেল আইকনটো টিপিবলৈ নাপাহৰিব। আজিলৈ ৰাখিছোঁ, ধন্যবাদ।